নমস্কার, আহকুন আজি আমি এতিয়াও সময় আছে ডক্টর পার্থ চট্টোপাধ্যায় দ্বারা বিরচিত কিতাপখনৰ দ্বিতীয় অংশৰ আলোচনা কৰোঁ। ইয়াত লিখকে জীৱনটো সম্পৰ্কে বিভিন্ন ধৰণৰ উদাহৰণ দিবলৈ যাওঁতে দুজন বিজ্ঞানীৰ কথা উল্লেখ কৰিছে। সেই দুজন বিজ্ঞানীৰ কথাও আমি ইয়াত চাওঁ। আহক, তেতিয়াহ'লে দেৰি নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ৰবাৰ্ট ক্লাইভ জীৱনৰ প্ৰথমতে অপদাৰ্থ আছিল। তেওঁৰ মাক দেউতাকে তেওঁক গাধ বুলি কৈছিল। নিজৰ দেশত একো কৰিব নোৱাৰিব বুলি ভাবি মাক দেউতাকে তেওঁক মাদ্ৰাজলৈ পঠিয়াই দিয়ে। উদ্দেশ্য আছিল হয় তেওঁ তাত ঐশ্বৰ্য লাভ কৰিব, নহ'লে ৰোগত ভুগি মৃত্যুমুখত পৰিব। ভাৰতৰ আন এজন গভৰ্ণৰ জেনেৰেল আছিল মেট্ৰিক পাছ, তেওঁ হ'ল ৱাৰেন হেষ্টিংছ। দৰিদ্ৰতাৰ কাৰণে তেওঁ বিশ্ববিদ্যালয়ত ভৰ্তি হ'ব পৰা নাছিল। ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী ছাৰ উইনষ্টন চাৰ্চিলে ছাত্ৰাৱস্থাত বিদ্যাবুদ্ধিৰ সিমান ভাল পৰিচয় দিয়া নাছিল। তেওঁৰ স্কুলৰ শিক্ষকসকলেও ভবা নাছিল এই সাধাৰণ ল'ৰাটোৱে এদিন ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী হ'ব আৰু নবেল বঁটা পাব। তেওঁ স্কুলত পঢ়ি থাকোঁতে সাধাৰণ ইংৰাজীৰ সঠিক বানান লিখিব পৰা নাছিল। তেওঁৰ দেউতাকে উইনষ্টনৰ বাবে চাকৰি এটা যোগাৰ কৰিবৰ কাৰণে চেষ্টা কৰিছিল। বিখ্যাত ব্ৰিটিছ প্ৰধানমন্ত্ৰী আৰু প্ৰখ্যাত বাগ্মী লয়েড জৰ্জৰো বিশ্ববিদ্যালয়ৰ ডিগ্ৰী নাছিল। ভাৰতৰ দুজন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী আৰু ৰাজীৱ গান্ধীৰ গ্ৰেজুৱেট নাছিল। তেওঁলোক যথাক্ৰমে নেহৰুৰ কন্যা আৰু ইন্দিৰাৰ পুত্ৰ, সেইকাৰণে প্ৰধানমন্ত্ৰী হয়। যদিও দুয়োজনে যথেষ্ট যোগ্যতাৰ পৰিচয় দিছে। লয়েড জৰ্জ আছিল দুখীয়া কৃষকৰ ল'ৰা। আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায় তেওঁৰ আত্মজীৱনীত দেখুৱাইছে কোনে কেনেকৈ জীৱনটো আৰম্ভ কৰে সেইটো ডাঙৰ কথা নহয়, কেনেদৰে শেষ কৰে সেইটোহে ডাঙৰ কথা। বেছিভাগ যোগ্য মানুহৰ অধিকাংশই তেওঁলোক জীৱিত অৱস্থাতে তেওঁলোকৰ প্ৰাপ্য লাভ কৰে। সকলোৱে যে শিশু প্ৰতিভা হ'ব তাৰ কোনো মানে নাই। অধিকাংশ অযোগ্য ব্যক্তিয়ে য'ৰ পৰা আৰম্ভ কৰে তাতে স্থিৰ হৈ থাকে। সেইকাৰণে সাধাৰণ কেৰাণী চিৰকাল কেৰাণী হিচাপে থাকি যায়, অলপ আগবাঢ়ি বৰবাবু হয়। কিন্তু ক্লাইভৰ নিচিনা মানুহে কেৰাণীৰ পৰা গভৰ্ণৰ জেনেৰেল হৈগৈ শ্ৰমিক সদায় শ্ৰমিক হৈয়ে থাকি যায়। কিন্তু মুছলিনীয়ে শ্ৰমিকৰ পৰা দেশৰ সৰ্বেসৰ্বা হ'ব পাৰে। ইংলেণ্ডৰ আন এজন প্ৰধানমন্ত্ৰী ৰামজে মেকডোনাল্ড তেওঁৰ জীৱনৰ প্ৰথমতে চাইক্লিষ্টৰ ভ্ৰমণ ক্লাবত খামত ঠিকনা লিখাৰ বাবে কাম কৰে। সপ্তাহত 10 লিংকৈ দৰমহা পাইছিল। সেই চাকৰিও হেৰুৱাই মূৰত ঋণৰ বোজালৈ ধনহীন অৱস্থাত লণ্ডনৰ বাটে পথে ঘূৰি ফুৰিছিল। আমেৰিকাৰ প্ৰাক্তন প্ৰেছিডেণ্ট হোবাৰ এটা সময়ত মালিকৰ ঘোঁৰা পৰিচৰ্যা কৰিছিল, গৰুৰ গাখীৰ খিৰোৱা কাম কৰিছিল, কমাৰৰ কামত সহায় কৰিছিল। এইবোৰ কাম কৰিও তেওঁ নিশাৰ স্কুলত পঢ়িছিল। আন এটা অফিচত বয়ৰ কাম কৰি কৰি তেওঁ ইঞ্জিনিয়াৰিং কলেজতো পঢ়ি আছিল। এতিয়ালৈকে পৃথিৱীৰ তিনিজন দাৰ্শনিক গোটেই বিশ্বৰ চিন্তা জগতত আলোড়ন আনিবলৈ সমৰ্থ হয়। তেওঁলোকৰ প্ৰথমজন চাৰ্লছ ডাৰউইন 1839 চনত প্ৰকাশিত হয় তেওঁৰ অৰিজিন অৱ স্পিচিছ। 1971 চনত 71 বছৰ বয়সতে তেওঁ লিখে দ্য ডিচেণ্ট অৱ মেন। ডাৰউইনৰ তত্ত্বটি আছিল পৃথিৱীৰ প্ৰাণী আৰু মানুহৰ সৃষ্টি আৰু বিৱৰ্তন সম্পৰ্কিত। এই বিৱৰ্তন ঘটিছে কোটি কোটি বছৰ ধৰি। একোগোষী প্ৰাণী বিৱৰ্তনৰ মাজেদি বহুগোষী প্ৰাণীত পৰিণত হৈছে, তাৰপিছত বাৰান্দৰৰ পৰা বৰ্ধমানৱ, তাৰপাছত পূৰ্ণমানৱ পৰিণত হৈছে বৰ্তমান মানুহ। আজিও প্ৰকৃতিত এনে বিৱৰ্তন ঘটি আছে। জীৱন নিৰ্বাহৰ সংগ্ৰামত প্ৰাণী জগতত যোগ্যজনেই স্থান পাইছে, দুৰ্বলসমূহ নিশ্চিহ্ন হৈ যাব ধৰিছে। ডাৰউইনে বাইবেলৰ সৃষ্টিকৰ্তাক অস্বীকাৰ কৰে। হাজাৰ হাজাৰ বছৰ ব্যাপী বিশ্বাসৰ মূলত আঘাত ধৰ্মবিশ্বাসী মানুহে সহজে মানি ল'ব পৰা নাছিল। অথচ ডাৰউইন সৰুকালৰ পৰাই পিছপৰা অমনোযোগী ছাত্ৰ আছিল, যিয়ে পোক পৰুৱাৰ বিচিত্ৰ জীৱন পৰ্যবেক্ষণ কৰি থাকিছিল। দেউতাকৰ মতে অকৰ্মণ্য আছিল। 16 বছৰ বয়সত দেউতাকৰ ইচ্ছাত এদিনবোৰা বিশ্ববিদ্যালয়ত ডাক্তৰী পঢ়িবলৈ ভৰ্তি হয়। কিন্তু ডাক্তৰী পঢ়াৰো মন নাছিল। 1831 চনত ডাক্তৰ হৈ ওলাল যদিও প্ৰেক্টিচৰ মন নাছিল। তাৰ সলনি প্ৰকৃতি বিজ্ঞান বিষয়ত অনুসন্ধানকাৰী এখন জাহাজত উঠি 5 বছৰৰ বাবে বিশ্বমনত ওলাই যায়। সেই জাহাজত উঠি দ্বীপে দ্বীপে ঘূৰি সংগ্ৰহ কৰিছিল নানান ফচিল, লতা গুল্মৰ নমুনা। অসংখ্য বিভিন্ন নমুনা সংগ্ৰহ কৰি লৈ গৱেষণা কৰিলে ভূতত্ব আৰু প্ৰকৃতিৰ নানান ৰহস্য, তাৰ সৈতে বিশ্বমানৱ আবিৰ্ভাৱৰ ইতিহাস। তেওঁৰ আৰম্ভণি জীৱনৰ পঢ়া শুনা চিকিৎসা বিজ্ঞানৰ সৈতে কোনো সম্পৰ্ক নাই। দ্বিতীয়জন যিয়ে পৃথিৱীৰ চিন্তা ৰাজ্যত যুগান্তৰ আনিছে তেওঁ হ'ল কাৰ্ল মাৰ্কছ। কাৰ্ল মাৰ্কছ তেওঁৰ গোটেই জীৱনত প্ৰায় অজ্ঞাত বা অসমাদিত আছিল। ব্যক্তিগত সমস্যাত জৰ্জৰিত মানুহ হিচাপে তেওঁ জীৱন কটাই গৈছে। 1883 চনৰ 14 মাৰ্চত 65 বছৰ বয়সত লণ্ডনৰ মাৰ্কছৰ যেতিয়া মৃত্যু হয়, সমাধি ক্ষেত্ৰত কেইজনমান মানুহ বাদে কোনো উপস্থিত নাছিল। মৃত্যুৰ বহু পাছৰ বাতৰি কাকজত এটি সৰু শোক সংবাদ প্ৰকাশিত হৈছিল। তেওঁৰ অক্ষয় কীৰ্তি 800 পৃষ্ঠাৰ ডাজ কেপিটেল কেতিয়াও পাণ্ডুলিপি আকাৰত পৰি আছিল। তেওঁৰ মৃত্যুৰ পিছত সেয়া প্ৰকাশিত হয়। মাৰ্কছক সৰুকালত বুজি পোৱা নগৈছিল যে তেওঁ এদিন বিশ্ববিখ্যাত হ'ব। বন বিশ্ববিদ্যালয়ত এখন পত্ৰিকাৰ তেওঁ সম্পাদক হয়। তেতিয়ালৈও তেওঁৰ জীৱনত বৈপ্লৱিক পৰিৱৰ্তন অহা নাই। এই পত্ৰিকাৰ সম্পাদনাৰ সূত্ৰে কলকাৰখানাৰ শ্ৰমিক শ্ৰেণীৰ পৰিচ্ছন্নতাও দেখি পুঁজিবাদী সমাজ সম্পৰ্কে তেওঁৰ মনত বিদ্বেষৰ ভাৱ ফুটি উঠে। তেনে সময়তে তেওঁক এজন উৎসাহী ধনী বন্ধুৱে সাহস দিয়ে। তেওঁ আছিল ফ্ৰেডৰিক এংগেলছ।
এংগেলছৰ সান্নিধ্য নাপালে মাৰ্কছৰ ধ্যান ধাৰণা সিমানখিনি পেৰিছৰ পৰা বিতাড়িত হৈ বাৰ্চেলোনালৈ মাৰ্কছ আহে। 1848 চনত এংগেলছৰ সহযোগিতাত তেওঁ কমিউনিষ্ট মেনিফেষ্টো লিখি উলিয়ায়। সেই লেখাত ফুটি উঠে শ্ৰেণীহীন শোষণহীন সমাজৰ ৰূপৰেখা। ইয়াতে দেখা যায় মাৰ্কছ তেওঁৰ জীৱনৰ কোনো নতুন সমাজ ব্যৱস্থা আওকাণ কৰি যাব পৰা নাই। তেওঁ সেই সময়ত বিশ্ববিদ্যালয়ৰ কোনো নামী অধ্যাপক নাছিল, কোনো পুৰস্কাৰ পোৱা নাছিল, তেওঁৰ আৰ্থিক ব্যৱস্থাও সিমান ভাল নাছিল। 31 বছৰ বয়সত তেওঁ পেৰিছৰ পৰা লণ্ডনলৈ ওলাই যায়। ফ্ৰান্সত যেতিয়া গৃহযুদ্ধ চলি আছে, তেওঁ 1949 চনৰ কমিউনিষ্টৰ সমৰ্থনত এখন প্ৰচাৰ পুস্তিকা লিখি উলিয়ায়। সেই পুস্তিকা লিখাৰ অপৰাধত পুলিচে তেওঁক বিচাৰি আছিল। তেওঁৰ তেতিয়া কোনো আই নাছিল। লণ্ডনলৈ আহোঁতে 3টা কোঠালী থকা ফ্লেটত তেওঁ স্ত্ৰী আৰু 6জন ল'ৰা ছোৱালীৰ সৈতে আছিল। এংগেলছে খৰচ পঠোৱাত তেওঁ কোনোমতে সংসাৰখন চলাই লয়। এজন এজনকৈ স্ত্ৰী আৰু জীয়েকৰ মৃত্যু হয়। মাৰ্কছে ব্ৰিটিছ লাইব্ৰেৰীত বহি 820টা ডাচ কেপিটেল ৰচনা কৰিবলৈ ধৰিলে। সামান্য লোকেহে তেওঁক জানে। মাৰ্কছ যদি হতাশাত ভাগি পৰিলহেঁতেন, তেন্তে তেওঁ কেতিয়াও জীৱনৰ শেষ দিন পৰ্যন্ত শ্ৰমিক শ্ৰেণীৰ জীৱন বেদ লিখি যাব নোৱাৰিলেহেঁতেন। মাৰ্কছ কেতিয়াও নিৰাশাবাদী হোৱা নাছিল। তেওঁ ভাবিছিল এদিন নহয় এদিন শ্ৰমিক শ্ৰেণীয়ে নিজৰ ক্ষমতা পাই বুজি পাই শোষণহীন শ্ৰেণীহীন সমাজ গঠন কৰিব। মাৰ্কছৰ আশা যে পূৰণ হোৱা নাই তেনে নহয়। তেওঁৰ মৃত্যুৰ 34 বছৰ পিছতেই ৰাছিয়াত বলছেভিক বিপ্লৱ আৰু মাৰ্কছৰ ধাৰণা অনুসৰি প্ৰথম সমাজতান্ত্ৰিক চৰকাৰ প্ৰতিষ্ঠা হয়। তাৰপিছত দ্বিতীয় মহাযুদ্ধৰ শেষত ৰাছিয়াৰ হস্তক্ষেপত পূব ইউৰোপত বিভিন্ন সমাজতান্ত্ৰিক ৰাষ্ট্ৰ প্ৰতিষ্ঠা হয়। তাৰপিছত এছিয়াত কমিউনিজম পিয়পি পৰে। মাৰ্কছীয় কমিউনিষ্ট ৰাষ্ট্ৰবিলাকে লাহে লাহে পুঁজিবাদী সমাজ ব্যৱস্থাৰ ওপৰত পৰাজয় স্বীকাৰ কৰিলে। কিন্তু তত্ত্ব আৰু ধাৰণা হিচাপে মাৰ্কছবাদ যে বিশ্বচিন্তাৰ ৰাজ্যৰ ভীষণভাৱে আলোড়ন সৃষ্টি কৰিব পাৰিছে তাত কোনো সন্দেহ নাই। গতিকে আকৌ এবাৰ মাৰ্কছবাদক পেলনীয়া কাগজৰ পৰা তুলি আনি পুনৰ বিচাৰ কৰা হ'বনে নহ'ব, সেয়া কোনো সম্ভৱ নহয়। পাঠকসকল, মই ইয়াতে মাৰ্কছবাদৰ পক্ষে বা বিপক্ষে একো ক'ব খোজা নাই। মই ক'ব খোজোঁ কোনো সৃষ্টিশীল মৌলিক চিন্তাৰ কেতিয়াও মৃত্যু নঘটে। আপোনাৰ মাজত যদি সৃজনশীলতা আৰু মৌলিকতা থাকে, তাৰ গুণগত বা পৰিমাণগত মাপকাঠি যিমানেই ক্ষুদ্ৰ নহওক কিয়, কেতিয়াও বিফলে নাযায়। গতানুগতিক পথেৰেই যে আপুনি আগবাঢ়ি যাব লাগিব তাৰ কোনো মানে নাই। সময় পাৰ হৈ গ'ল বুলি পৰিতাপ কৰাৰ কোনো অৰ্থ নাই। কাৰ্ল মাৰ্কছৰ প্ৰকৃত মূল্যায়ন হৈছে তেওঁৰ মৃত্যুৰ পিছত। তেওঁ জীৱিত অৱস্থাত উপেক্ষিত আছিল, কিন্তু সময়ে তেওঁৰ প্ৰকৃত বিচাৰ কৰিছে। মাৰ্কছ যে বিশ্ববিদ্যালয়ৰ শ্ৰেষ্ঠ ছাত্ৰ আছিল তেনে নহয়। বিশ্ববিদ্যালয়ত তেওঁ আইন পঢ়াৰ কাৰণে ভৰ্তি হৈছিল। পঢ়াত কৃতিত্ব দেখুওৱাতকৈ তেওঁ প্ৰেমতে বেছি কৃতিত্ব দেখুৱালে। এজন বেৰণৰ কন্যাৰ সৈতে প্ৰেমত মত্ত হ'ল। তাৰপিছত মাৰপিটত আহত হৈ চিকিৎসালয়ত ভুমাব লগা হ'ল। ধাৰ দেনা হ'ল। বাতৰি পাই তেওঁৰ দেউতাকে বনৰ পৰা বাৰ্লিনলৈ লৈ গৈ বাৰ্লিন বিশ্ববিদ্যালয়লৈ ভৰ্তি কৰি দিয়ে। তাত তেওঁ 4 বছৰ পঢ়িছিল। সেই সময়ত হেগেলৰ দৰ্শন পঢ়ি প্ৰভাৱিত হয়। ইফালে দেউতাকৰ মৃত্যু হয়। 1838 চনত মাৰ্কছ অথাই সাগৰত পৰিল। ৰোজগাৰৰ কাৰণে ওলাবলগীয়া হ'ল। প্ৰথমে সাংবাদিকৰ চাকৰি কৰিবলৈ ল'লে। নিজৰ কিছুমান আদৰ্শৰ কাৰণে মালিকৰ সৈতে নিমিলিল, চাকৰি এৰি দিলে। 23 বছৰ আগৰ পেয়সী বেৰণ কন্যাক বিবাহ কৰি ফ্ৰান্সলৈ গুচি গ'ল। এইদৰে বাৰে বাৰে লেগাম নোহোৱা জীৱন কটাবলগীয়া হৈছে তেওঁৰ। ভিডিঅ'টো লাইক এটা কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, কিয়নো মই আপোনালোকৰ মাজলৈ অসমৰ বিভিন্ন গ্ৰন্থসমূহৰ অডিঅ' ৰেকৰ্ড কঢ়িয়াই আনিম।